গাইস, তো আজি মই মুখবাং কৰি আছে। এতিয়া মাছ আছে, একদম ফ্ৰাই মাছ, ড্ৰাই ফ্ৰাই গ্ৰীণ আছে, আৰু গাহৰি মাংস আছে, আৰু এইটো বিনছ আছে, আৰু এইটো কেৰট, আৰু এইটো ৰাজা মৰ্চা আছে, আৰু এইটো মছলা পিতালা চাটনি আছে, আৰু এইটো পাতা নামটো নাজানে, আৰু এইটো চলাক আছে, আৰু এইটো লেমন আছে। তো লেমন আছে, তো খাই আছে, চুৰু গৈ আছে। কেমেৰামেন লাম ঘৰতে মুখবাং বনাইছে, তাই আমাৰ আচাল গিৰা আছে, সেইটো কাৰণে পাৰ্টিতে মুখবাং বনা। মাছৰ মাছ আছে, এইটো পাতা কাঁচা খাইলে বেছি টেষ্ট আছে দে। চলাক লেমন ডাইজেস হলে অলপ মজা। গাহৰি মাংসটো বেছি মিঠা আছে দে, হলেও খাব নাপৰা হৈ যায়।
হৈছে মানে নাপাৰা হৈছে বেছি খাই দিছে তো বেছি থেংকছ আপনি কাৰণে এইটো ভিডিঅ' চাই দিয়াৰ কাৰণে দে।